এক মহা চন্দ্ৰগ্ৰহণৰ পিছত এইবাৰ বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ বাবে সাজু হওক আপুনি। 8 এপ্ৰিলত হ'ব বছৰৰ প্ৰথমটো মহা সূৰ্যগ্ৰহণ। এই সূৰ্যগ্ৰহণৰ সময়ত দিনতেই অন্ধকাৰ হৈ পৰিব, বহু সময় ধৰি সূৰ্য আপুনি দেখাই নাপাব। এই মহা সূৰ্যগ্ৰহণ কেনেকুৱা হ'ব, কি কি ৰাশিৰ কপাল ফুলিব, আজি আপুনি কি কৰি থ'ব লাগিব, গ্ৰহণৰ সময়ত আপুনি কি কি কৰিব কি কি নকৰিব, আৰু গ্ৰহণৰ পিছত আপুনি কি কি কৰিব লাগিব, গৰ্ভৱতী মহিলাই কি কি সাৱধানতা ল'ব লাগিব, সকলো থাকিব আজিৰ এই ভিডিঅ'টোত। এই ভিডিঅ'টো চোৱাৰ পিছত সূৰ্যগ্ৰহণৰ বেলেগ ভিডিঅ' চোৱাৰ আৰু আপোনাৰ প্ৰয়োজন নহ'ব। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এনএলএস বি পজিটিভ। 1970 চনৰ পিছত অৰ্থাৎ 50 বছৰৰ পিছত হ'বলৈ গৈ আছে পূৰ্ণ গ্ৰাস সূৰ্যগ্ৰহণ। অমাৱস্যাৰ দিনা অৰ্থাৎ 8 এপ্ৰিলত হ'ব এক মহা সূৰ্যগ্ৰহণ। চন্দ্ৰমা যেতিয়া সূৰ্য আৰু পৃথিৱীৰ মাজলৈ আহি যায় তেতিয়াই গ্ৰহণ আৰম্ভ হয়। এইবাৰ সূৰ্যৰ ৰশ্মি পৃথিৱীলৈ অহাত একেবাৰে বাধা দি ৰাখিব চন্দ্ৰমাই। সেইফালৰ পৰা কিছুমান স্থানত দিনতেই অন্ধকাৰ হ'ব বুলি অনুমান কৰা হৈছে। ভাৰতীয় সময় অনুসৰি 8 এপ্ৰিলৰ ৰাতি 9:12ৰ পৰা মাজৰাতি 1:25 থাকিব এই মহা সূৰ্যগ্ৰহণ। 50 বছৰৰ পিছত হ'বলগীয়া এই গ্ৰহণৰ সময়ত 7.5 মিনিট ধৰি সূৰ্যটো ঢাক খাই থাকিব বুলি কোৱা হৈছে। এয়া বহুত বেছি দীঘলীয়া সূৰ্যগ্ৰহণ হ'ব বুলি কোৱা হৈছে। কিন্তু ডাঙৰ কথাটো হ'ল এই গ্ৰহণৰ কি প্ৰভাৱ পৰিব আমাৰ ওপৰত। জ্যোতিষ শাস্ত্ৰৰ মতে এয়া এক আকাশী তথা প্ৰাকৃতিক ঘটনা। প্ৰাকৃতিক ঘটনাৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে প্ৰভাৱ আমাৰ ওপৰত পৰাৰ আশংকা থাকেই। গতিকে সেই প্ৰভাৱৰ পৰা হাত সাৰি থাকিবলৈ কেতবোৰ কথাত আমি গুৰুত্ব দিয়া উচিত। গ্ৰহণৰ সময়ছোৱাত কোনো শুভকাম নকৰিব, মন্দিৰৰ দুৱাৰ বন্ধ কৰি ৰাখিব, কোনো মাংগলিক কামৰ সংকল্প নল'ব। গ্ৰহণৰ সময়ত ধাৰ্মিক অনুষ্ঠান সম্পূৰ্ণৰূপে বৰ্জন কৰক, কোনো মাংগলিক কাৰ্যৰ সংকল্পও নল'ব। গ্ৰহণৰ পূৰ্বে খোৱা বোৱা শেষ কৰিব লাগে। গ্ৰহণৰ সময়ত সদায় খোৱা আৰু ৰন্ধাৰ পৰা বিৰত থাকিব লাগে। যদি আগতেই খাদ্য ৰান্ধি থৈছে বা ৰন্ধা খাদ্যখিনি থৈ দিব লগা হৈছে তেন্তে তাত এটা তুলসী পাত দি থবলৈ একেবাৰে নাপাহৰিব। গ্ৰহণৰ সময়ছোৱাত একান্ত মনেৰে ভগৱানক স্মৰণ কৰিব লাগে, প্ৰাৰ্থনা কৰিব লাগে। গ্ৰহণৰ সময়ত জপ তপ ধ্যানৰ গুৰুত্বৰ কথা আমাক পুৰাণেও কৈছে। এটাই মনত ৰাখিব, এই গ্ৰহণৰ সময়ছোৱাত ভগৱানৰ প্ৰতিমা স্পৰ্শ নকৰিব। ঘৰৰ পূজাঘৰ বা ঈশ্বৰৰ উপাসনাস্থলী ঢাকিয়ে বা বন্ধ কৰিয়ে ৰাখিব লাগে এই গ্ৰহণৰ সময়ছোৱাত। এই সময়ছোৱাত নিগেটিভ শক্তিৰ প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা থাকে। গ্ৰহণৰ সময়ছোৱাত প্ৰকৃতি বহুত বেছি সংবেদনশীল হয়। এই সময়ছোৱাত গছ গছনি ফুল তৰু তৃণ একোৱেই ছিঙিব নালাগে। গ্ৰহণৰ সময়ছোৱাত কোনো শুভকাম কৰিব নালাগে। গ্ৰহণৰ সময়ছোৱাত কিবা শুভকাম কৰিলেও তাৰ ফল ঋণাত্মক হয় বুলি কোৱা হয়। শাস্ত্ৰৰ মতে গ্ৰহণৰ সময়ত নখ চুলি দাঢ়ি কটা আদি অশুভ বুলিও ধৰা হয়। গ্ৰহণৰ পিছত কি কৰিব, কোন কোন ৰাশিৰ কপাল ফুলিব, সেয়াও কৈ আছোঁ, একাধিক্ৰমে শুনি যাওক। গ্ৰহণৰ পিছত স্নান কৰিব লাগে। যদি পবিত্ৰ নদীত স্নান কৰিব পাৰে তেতিয়াতো খুবেই ভাল কথা। তথাপি নোৱাৰিলেও পানীত অলপ গংগাজল মিলাই স্নান কৰিলে খুবেই ভাল বুলি কোৱা হয়। গংগাজলে নাথাকিলেও গ্ৰহণৰ পিছত স্নান কৰাটো অতি জৰুৰী। স্নান কৰি উঠিয়েই পৰিষ্কাৰ কাপোৰ পিন্ধিব লাগে। যিহেতু গ্ৰহণৰ সময়ছোৱাত বাতাৱৰণ একেবাৰে ঋণাত্মক হৈ থাকে, সেইবাবে গ্ৰহণ শেষ হোৱাৰ পিছত ঘৰৰ চাৰিওফালে অলপ গংগাজল ছটিয়াই দিলে খুবেই ভাল বুলি বিশ্বাস কৰা হয়। তেতিয়া বাতাৱৰণ পজিটিভ হৈ পৰে, তেতিয়া ঘৰখনো শুদ্ধি হৈ পৰে। বাতাৱৰণ পজিটিভ হৈ পৰিলে আপোনালোকৰ মনবোৰো পজিটিভ হৈ পৰিব। গ্ৰহণৰ সময়ত দৰিদ্ৰ বা অসহায় ব্যক্তিক একেবাৰে অপমান কৰিব নালাগে। এনেকুৱা কৰিলে শনিদেৱ ৰুষ্ট হ'ব পাৰে। যিমান পাৰে সিমান দান পুণ্যহে কৰিব লাগে। গ্ৰহণৰ সময়ছোৱাত গ্ৰহণৰ ছায়াৰ পৰা গৰ্ভৱতী মহিলা সদায় আঁতৰি থাকিব লাগে। গ্ৰহণৰ ছায়াই গৰ্ভত থকা সন্তানৰ ক্ষতি কৰিব পাৰে। এই সময়ত গৰ্ভৱতী মহিলাই এটা তুলসী পাত মুখত লৈ সন্তান গোপাল মন্ত্ৰ জপ কৰিলে ভাল বুলি বিশ্বাস কৰা হয়। গ্ৰহণৰ পিছত একেবাৰে সাধাৰণ খাদ্যহে গ্ৰহণ কৰিব লাগে। গ্ৰহণৰ সময়ত স্বামী স্ত্ৰীক সম্বন্ধ কৰাৰ পৰাও বিৰত থাকিবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে। বহু জ্যোতিষীৰ মতে কাৰোবাৰ যদি কুণ্ডলীত দোষ আছে তেন্তে গ্ৰহণৰ সময়ছোৱাত তেওঁলোক বাহিৰলৈ ওলাই যাব নালাগে।
যাৰ ৰাহুকেতুৰ প্ৰভাৱ আছে সেইজনো গ্ৰহণৰ সময়ছোৱাত ঘৰৰ ভিতৰতেই থাকিব লাগে বুলি বহু জ্যোতিষীয়ে পৰামৰ্শ আগবঢ়াইছে। গ্ৰহণৰ সময়ত তুলসী পাতৰ গুৰুত্ব বহুত বেছি। এই সময়ত তুলসী পাত ছিঙা কটা একেবাৰে ঠিক নহয় বুলি বিশ্বাস কৰা হয়। সেইবাবে ক'ৰবাত যদি দিবলৈ আপোনাক তুলসী পাত লাগে তেন্তে গ্ৰহণৰ পূৰ্বেই সেয়া ছিঙি থ'ব। এই সময়ছোৱাত গৰ্ভৱতী মহিলাসকলে শাক পাচলি কটা চিলোৱা কাম আদিৰ পৰা বিৰত থাকি কোঠাত বহিয়েই সময়খিনি পাৰ কৰা উচিত। গ্ৰহণৰ সময়ছোৱাত মাছ মাংস খোৱাটো উচিত নহয় বুলি কোৱা হৈছে। সূৰ্যগ্ৰহণৰ সময়ছোৱাত মনোৰঞ্জনো ঠিক নহয় বুলিয়ে কোৱা হৈছে। বহুতেই টাইম পাছ কৰিবলৈ তাঁচ জুৱা আদি খেলা দেখা যায়, সেয়া একেবাৰে ঠিক নহয়। গ্ৰহণৰ সময়ত বেলেগৰ ঘৰৰ পৰা দিয়া খাদ্যও খাব নালাগে বুলি বিশ্বাস কৰা হয়, নহ'লে হেনো 12 বছৰৰ পুণ্য নষ্ট হয়। গ্ৰহণৰ সময়ছোৱাত বাহিৰৰ খাদ্য খোৱাৰ পৰা সদায় বাচি থাকিব লাগে। এই সময়ত শুয়ো থাকিব নালাগে, কিন্তু গৰ্ভৱতী মহিলা, শিশু, বয়োজ্যেষ্ঠজন, ৰোগী আদিৰ ক্ষেত্ৰত বহুকেইটা নিয়ম নাখাটে। গ্ৰহণৰ সময়ছোৱাত হাই কাজিয়া, মিছা কথা, কপট ভাৱ এই সকলোবোৰ ত্যাগ কৰিলে ভাল। গ্ৰহণৰ সময়ত নিজৰ মন, বুদ্ধি আদিত কুপ্ৰভাৱৰ পৰা বাচি থাকিবলৈ ধ্যান, মন্ত্ৰ, জপ, ভগৱানক স্তুতি কৰা উচিত। গ্ৰহণৰ সময়ছোৱাত দান পুণ্যৰ গুৰুত্বও বহুত বেছি, সেইবাবে গ্ৰহণৰ পিছত যিকোনো বস্তু, বস্ত্ৰ আদি দান কৰাটো ভাল বুলি কোৱা হৈছে। এনেকুৱা কৰিলে কেৱল যে আপোনাৰ সমস্যাই শেষ হ'ব তেনেকুৱা নহয়, সুখ সমৃদ্ধি আপুনি লাভ কৰিব। এতিয়া আপুনি জানি লওক কি কি ৰাশিৰ কপাল ফুলিব এই গ্ৰহণৰ ফলত। বৈদিক জ্যোতিষ শাস্ত্ৰ অনুসৰি ৰেৱতী নক্ষত্ৰ মীন ৰাশিত থাকিব। মীনক গুৰুৰ ৰাশি বুলিও কোৱা হয়। এনেকুৱাত সূৰ্যৰ লগত গুৰুৰ মিত্ৰতা ভাৱ আছে। ইয়াৰ উপৰিও সূৰ্যৰ লগত চন্দ্ৰমা, শুক্ৰ আৰু ৰাহু থাকিব। চন্দ্ৰমাৰ দ্বাদশ ভাৱত ফণি আৰু মংগলৰ স্থিতি হ'ব। এনেকুৱাত কেইবাটাও ৰাশিৰ জাতক জাতিকাৰ লাভ হ'ব পাৰে। কোন কোন ৰাশিৰে লাভ হ'ব? 1 নম্বৰ বিষ ৰাশি। বিষ ৰাশিৰ ওপৰত সূৰ্যগ্ৰহণৰ যোগাত্মক প্ৰভাৱ পৰিব। এই ৰাশিৰ লোকসকলে হঠাতে ধন লাভ কৰাৰ যোগ আছে। বহুদিন ধৰি পৰি থকা কাম সম্পূৰ্ণ হোৱাৰ লগতে ধন ধানেৰে পৰিপূৰ্ণ হ'ব। বহুদিন ধৰি পৰি থকা কামৰ পুনৰ আৰম্ভণি হ'ব পাৰে। কেৰিয়াৰৰ সৈতে জড়িত সমস্যা দূৰ হ'ব পাৰে আৰু পৰিয়ালৰ সৈতে ভালকৈ সময় পাৰ হ'ব। ইয়াৰ পিছত আহিল মিথুন ৰাশি। বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ মিথুন ৰাশিৰ বাবেও খুবেই ভাল বুলি কোৱা হৈছে। ইয়াৰ প্ৰভাৱত মিথুন ৰাশিৰ লোকসকলেও লাভজনক ফল লাভ কৰিব। দীৰ্ঘ সময় ধৰি স্থবিৰ হৈ থকা কামো সম্পূৰ্ণ হ'ব। যিসকলে চাকৰি বা অধ্যয়নৰ বাবে ঘৰৰ বাহিৰলৈ বা বিদেশলৈ যোৱাৰ ইচ্ছা পুহি ৰাখিছিল তেওঁলোকৰ সেই সপোন পূৰ্ণ হ'ব বুলি কোৱা হৈছে। হাতলৈ ধন আহিব, স্বাস্থ্য ভালেৰেই পাৰ হ'ব, মানসিক শান্তি পাব, ফলত পৰিয়ালৰ সৈতে মধুৰ সময় পাৰ হ'ব। ইয়াৰ পিছত আহিল কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ বাবেও এই গ্ৰহণ খুবেই ভাল হ'ব। দীৰ্ঘদিনে পৰিয়ালৰ মাজত দেখা দিয়া সমস্যা এই গ্ৰহণৰ পিছত দূৰ হ'ব বুলি কোৱা হৈছে। ইয়াৰ লগতে জীৱনত বহুকেইটা চমৎকাৰী পৰিৱৰ্তন দেখিবলৈ পোৱা যাব। কৰ্মস্থলীত এই ৰাশিৰ মানুহৰ কামৰ প্ৰশংসা হ'ব, ফলত চিন্তামুক্ত হ'ব পাৰিব আপুনি। জ্যেষ্ঠ লোকৰ সহযোগত নিজৰ ইপ্সিত লক্ষ্যত উপনীত হ'ব পাৰিব। এতিয়া প্ৰশ্নটো হ'ল গ্ৰহণ ক'ত ক'ত দেখিবলৈ পোৱা যাব। বিজ্ঞানীসকলৰ মতে এই গ্ৰহণ ভাৰতত দেখিবলৈ পোৱা নাযাব। আমেৰিকা, কানাডা, মেক্সিকো আদিত এই গ্ৰহণ সুন্দৰকৈ দেখা পোৱা যাব, সেইবাবে গ্ৰহণৰ সময় আমাৰ ইয়াত মধ্যম ৰাতিয়েই হ'ব। গ্ৰহণৰ 12 ঘণ্টা পূৰ্বেই সূতককাল আৰম্ভ হ'ব। যিহেতু ভাৰতত এই গ্ৰহণ দেখা পোৱা নাযাব, সেইবাবে ইয়াত সূতককালৰ কথা নাহে। যিহেতু ভাৰতত 9 বজাৰ পিছত গ্ৰহণ হ'ব, সেইবাবে 9 বজাৰ পূৰ্বেই খোৱা বোৱা, মন্দিৰৰ দুৱাৰ বন্ধ কৰা আদি যিসমূহ নিয়ম আছে সেইসমূহ নিয়ম আপুনি মানি চলিলে ভাল বুলি কোৱা হৈছে। গ্ৰহণৰ প্ৰভাৱ যদিও বা নপৰে, তথাপি এয়া এক আকাশী বিৰল মহাজাগতিক পৰিঘটনা, সেইবাবে জ্যোতিৰ্বিজ্ঞানীসকলেও গ্ৰহণৰ এই সময়ছোৱাত সাৱধানতা অৱলম্বন কৰিবলৈ কয়, যিখিনি ইতিমধ্যেই আমি আপোনাক ক'লোঁ। গ্ৰহণৰ পূৰ্বে, গ্ৰহণৰ সময়ছোৱাত বা গ্ৰহণৰ শেষত আমি উল্লেখ কৰা নিয়মসমূহ মানি চলিলে নিশ্চিতভাৱে শুভ ফল লাভ কৰিব। বছৰৰ আৰম্ভণিতে আন এক বিৰল মহাজাগতিক পৰিঘটনাৰ বাবে এতিয়া সকলো সাজু হৈছে। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।